নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ৰিতুপন গগৈয়ে পুনৰবাৰ মোৰ ইউটিউব চেনেল আৰ্জিছ এডুকেশ্যন চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত আমি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি লিখিত পৰীক্ষা অনুষ্ঠিত হৈছিল সেই লিখিত পৰীক্ষাৰ ৰিজাল্টনো কেতিয়া দিব সেই বিষয়ে আলোচনা কৰিম। যিহেতু আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি থাৰ্ড গ্ৰেডৰ বাবে লিখিত পৰীক্ষা অনুষ্ঠিত হৈছিল সেই থাৰ্ড গ্ৰেডৰ লিখিত পৰীক্ষাৰ ৰিজাল্ট কেতিয়া ঘোষণা কৰা হ'ব টুইটযোগে প্ৰচাৰ কৰিছে। সেয়ে পলম নকৰি আমি আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ আহক। প্ৰথমে আমি টুইটটোত কি বুলি লিখিছে চাওঁ। আই এম গ্লেড টু ইনফৰ্ম ডেট দ্য ৰিজাল্টছ অফ দ্য ৰিটেন এক্সামিনেশ্যন হেল্ড ফৰ ৰিক্ৰুইটমেণ্ট ফৰ ক্লাছ থ্ৰী পোষ্ট অফ গভৰ্ণমেণ্ট অফ আসাম শ্বেল বি এনাউন্সড অন 6th November 2022 by the State Level Recruitment Commission for Class 3 posts. গতিকে এই টুইটটোৰ যোগেদি আমি সকলোৱে কনফাৰ্ম হ'লোঁ যে আমাৰ থাৰ্ড গ্ৰেডৰ যি লিখিত পৰীক্ষা অনুষ্ঠিত হৈছিলে সেই লিখিত পৰীক্ষাৰ ৰিজাল্ট অহা 6 November 2022 তাৰিখে ঘোষণা কৰা হ'ব, অৰ্থাৎ পৰহিলৈ ফলাফল ঘোষণা কৰা হ'ব। যিহেতু সকলোৱে অতি আগ্ৰহেৰে বাট চাই আছিলে থাৰ্ড গ্ৰেডৰ ৰিজাল্টৰ কাৰণে, আশা কৰিছোঁ সকলোৰে ৰিজাল্ট নিজৰ বিচৰা ধৰণেই হওক আৰু লগতে যিসকলে থাৰ্ড গ্ৰেডৰ পৰীক্ষা দিছে তেওঁলোক সকলোলৈকে মোৰ ফালৰ পৰা বেষ্ট উইচেছ থাকিল, তেওঁলোকে নিজৰ বিচৰা ধৰণেই ফলাফল পাওক সেইটোৱেই বিচাৰিছোঁ। লগতে এইটো আশা কৰিছোঁ যে ৰিজাল্টসমূহ স্বচ্ছ আৰু নিকাভাৱে হওক। বিশেষ আৰু একো ক'বলৈ নাই, মাত্ৰ এইটো ইনফৰ্মেশ্যনে দিবলগীয়া আছিলে আপোনালোকক। শেষত পুনৰবাৰ মোৰ ইউটিউব চেনেল আৰ্জিছ এডুকেশ্যন চেনেলটিৰ তৰফৰ পৰা আপোনালোক সকলোলৈকে শুভেচ্ছা যাচি আজিৰ ভিডিঅ'টি মই ইমানতে সামৰিছোঁ। গতিকে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টিত ইমানেই আছিল। আশা কৰোঁ ভিডিঅ'টি চাই আপোনালোকে ভাল পালে। যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে ভিডিঅ'টি লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যদিহে আজি আপোনালোকে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটি অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো দবাই ৰাখিব। ধন্যবাদ।